हेलो फ्रेंड्स नमस्कार जनाइছোঁ আপোনালোকক মোৰ চেনেলটোলৈ আজি এটা ভাপতিয়া পিঠাৰ ৰেচিপি লৈ আহিছোঁ গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি চাই ভাল পায় লাইক শেয়াৰ কমেন্ট আৰু সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ ভাপত পিঠা বনাবৰ কাৰণে পিঠাগুৰি লৈছোঁ এই ভাত খোৱা চাউলৰ পিঠাগুৰি লৈছোঁ নিমখ অকমান দি দিছোঁ এতিয়া পানী অলপ কৈ দি এইখিনি খানি লম আৰু অলপ দি দিছোঁ এনেকুৱা হৈ গৈছে এখন কাঁহী লৈ লৈছোঁ আৰু এনেকুৱা এখন জালি হেতা লৈ লৈছোঁ আপোনালোকৰ ঘৰত চাউল চলা চালনী আছে যদি চালনীৰেও চালিব পাৰিব মই এনেকুৱা চালনীৰে চালি ল'ম অলপকৈ দিছোঁ চলা হৈ গ'ল আজি এই পিঠাকেইটা এনেকুৱা নাৰিকলৰ কভাৰত বনাই ল'ম আমি এইটো পৰকা বুলি কওঁ আপোনালোকে কি কয় জনাবচোন কমেণ্ট কৰি আজি এইটো নাথাকিলে ডিছপ'জেবল কাপতো বনাব পাৰিব মই আজি এইটোতে বনাই দেখুৱাম দিছোঁ অকণমান পিঠাগুড়ি দি দিছোঁ এইটোত গুড় লৈছোঁ গুড় দি দিম নাৰিকল লৈছোঁ নাৰিকলখিনি দি দিছোঁ ইয়াৰ ওপৰত গুড়ৰ সলনি চেনিও দিব পাৰে ইয়াৰ ওপৰত আকৌ পিঠাগুড়ি দি দিছোঁ বেছি হেঁচি নিদিব এবাৰ এনেকৈ থপথপাই দিছোঁ এইফালে পানী উতলিব দিছোঁ পানীখিনি উতল আহিছে ঢাকনখন বন্ধ কৰি দি কুকাৰতে বনাই দেখুৱাম এতিয়া এই ফুটাটোত সোমাই দিম কুকাৰত এতিয়া এখন ঢাকন দি দিম প্লেট এখন দিব পাৰে মই এনেকৈ টিফিনৰ ঢাকন এখন দি দিছোঁ 10-15 ছেকেণ্ডৰ ভিতৰত হৈয়ে যাব পিঠাকেইটা এতিয়া ঢাকনিখন গুচাই চাইছোঁ হৈ গৈছে পিঠাটো নমাই দিছোঁ
প্লেট এখন দি দিছোঁ। ধুনীয়াকৈ ওলাই আহে। দেখিছে পিঠা ৰেডি হৈ গ'ল।